নমস্কাৰ আপোনালোকে হয়তো নিশ্চয় গম পাইছে যে জ্ঞানস্ৰোতৰ তৰফৰ পৰা গণিতৰ বেসিক কনসেপ্টবিলাকক লৈ এটা ক্ৰেশ কোৰ্স আৰম্ভ কৰা হৈছে। গতিকে আজি মই আহিছোঁ আপোনালোকে ক্ৰেশ কোৰ্সৰ জৰিয়তে কিনো শিকিব পাব এই বিষয়ে জনাবলৈ। এই ক্ৰেশ কোৰ্সত আপোনালোকে শিকিব পাব যে সংখ্যাবোৰৰ বিষয়ে, স্বাভাৱিক সংখ্যা কি, পূৰ্ণ সংখ্যা কি, পৰিমেয় সংখ্যা কি এইবিলাকৰ বিষয়ে। লগতে পাব বহুপদৰ বেসিক কনসেপ্টখিনি শিকিব। তাৰ লগতে সংখ্যাবোৰৰ লসাগু, গসাউ এইবোৰনো কেনেকৈ ওলায় তাৰ বিষয়ে। আৰু শিকিব পাব যে সংখ্যাবোৰৰ বৰ্গমূল কেনেকৈ ওলায়। আপোনালোকে এটা সংখ্যাৰে থাকিলে বৰ্গমূল কেনেকৈ ওলাব পাৰিব। লগতে ভগ্নাংশবোৰৰ যোগ, বিয়োগ আৰু যি ত্ৰিকোণমিতিৰ কিছুমান কনসেপ্টৰ বিষয়ে। লগতে যিবিলাক আপোনালোকে আগতে পাই আহিছে স্থূল কোণ, সূক্ষ্ম কোণ, এই কোণবোৰনো কি এই আটাইবোৰ কোণৰ বিষয়ে। লগতে ত্ৰিভুজৰ বিভিন্ন প্ৰকাৰ, কি প্ৰকাৰনো ত্ৰিভুজ থাকে, চতুৰ্ভুজৰ বিভিন্ন প্ৰকাৰ, যে কি প্ৰকাৰনো চতুৰ্ভুজ থাকে এইবোৰৰ বিষয়ে। ইয়াৰ লগতে আপোনালোকে আৰু শিকিব পাব সংখ্যাবোৰৰ গড়নো কেনেকৈ ওলায়। লগতে বিভিন্ন আকৃতিৰ যেনেকৈ ত্ৰিভুজ, সামান্তৰিক, ট্ৰেপিজিয়াম এইবোৰৰ পৰিসীমা আৰু কালিবোৰৰ বিষয়ে। এই বেসিক কনসেপ্টবিলাক জানিলেহে আপুনি অংকবোৰ ভুল নোহোৱাকৈ শুদ্ধকৈ কৰিব পাৰিব। গতিকে পৰীক্ষাত এই বেসিক কনসেপ্টবোৰৰ ওপৰত নিৰ্ভৰ কৰি আপোনালোকে অংকবোৰ কৰিব লাগিব। গতিকে আপোনালোকৰ পাঠৰ যিবিলাক অংকবোৰ আছে, গতিকে এই অংকবোৰ কৰিবলৈ এই বেসিক কনসেপ্টবোৰৰ প্ৰয়োজন হ'বই। গতিকে এই বেসিক কনসেপ্টবোৰ আপোনালোকে ভালদৰে শিকি লওক।